হ্যালো বন্ধুসকল, কি খবৰ আপোনালোকৰ? সকলোৰে ভাল চাগে। পাৰ্ট টুটো আপোনালোকে সকলোৱে সহযোগ কৰিলে, সকলোৱে ছাপোৰ্ট কৰিলে, সেইকাৰণে বহু বহু ধন্যবাদ। এতিয়া পাৰ্ট টুটো আপোনাৰ আৰম্ভ হ'ব, ঠিক আছে। আমি গৈছিলোঁ ক'ত? লখিমপুৰ হৈ বগীবিল হৈ, মানে লখিমপুৰ গৈছিলোঁ বস্তু আনিবলৈ। কি বস্তু কি কথা সকলো জনাই থাকিম, আৰু বাকী আপোনালোকৰ দ্বিতীয় ভাগটো পৰক আৰম্ভ কৰোঁ। এইখনে ভাল লাগিছে। ডিজাইনটো ভাল দিছে কিন্তু দেই, আমি এতিয়া পচন্দ কৰি আছোঁ কোনখন লাগে কোনখন নালাগে। এতিয়ালৈকে পচন্দ হোৱা নাই, পচন্দ হ'লে আপোনালোকক জনাম, হয়নে? কি ক'ব বন্ধুসকল, এতিয়া আমি আপোনালোকক গডৰেজ এটা দেখাম ৰ'ব। গডৰেজ এইটো পেলাব নাই বাৰু, গডৰেজ এইটো চাওক, ওপৰৰ পৰা তললৈ মজা আছে, চাওক তলা আছে, চাবি দিয়ক, খোলক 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 খোলক, এইটো চাওক ওপৰ পাই এনেকৈ তললৈ পইচা মানে একদম মালা মাল থ'ব পাৰিব, বস্তু বস্তু বহুত কিবা কিবি ওপৰত হেৰি লগোৱা আছে। এইকেইটা ফ্ৰী দিব ইয়াৰ লগত, অঁ এইকেইটা ফ্ৰী দিব, দেখিছে নহয় এইটো ধুনীয়াকৈ। এইটো এতিয়া চিলনিবাৰী দেখিছে নহয়, ইয়াত বহুত অলপ ভিতৰলৈ হয়, মানে নেশ্যনেল হাইৱে' পৰা অকণমান ভিতৰলৈ হয় দোকানখন, এইখনে আমাৰ গাড়ীখন, এইখন দোকানখন, এইখন দেখিছে নহয়। দাদাজন এইফালে অলপ এইফালে আগলৈ গৈছে, আহিব। এতিয়া আমি বস্তুখিনি চিলেক্ট কৰি ল'লোঁ। হা ফটো এইফালে এইকেইজনে ফটো মৰা হেৰিত আছে, আমি আপোনালোকক দেখাই দিম কোনটো কোনটো পচন্দ হ'ল আৰু দাম দৰ পতাই মানে মিলাই কিনে আমি ল'ম এতিয়া, ঠিক আছে। এইফালে আমি এতিয়া ভিতৰলৈ যাওঁ ব'লক। এইফালে এইজন আছে, দেখিছে নহয়, মাৰিম মাৰিম, ইয়াতে বনাই ইয়াতে বেচে, কিন্তু বস্তুকেইটা ভাল হয়, ল'লে ল'ব পাৰে, বহুত ধুনীয়া বস্তু। আমি এতিয়া পচন্দ কৰিছোঁ এইটো, বহাচোন তাত, বহা বহা অলপ, এনেই বহা, পাৰিবা নাই? নোৱাৰিব, সেইটোত বহা, সেইটো ফলা আছে, সেইটোত বহা না, ফলা আছে, কোমল আছে না, বস্তুটো চোৱা বহি কিনে কেনেকুৱা পাবা, সিটো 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 সিটো, অঁ অঁ বহা বহা, লাহেকৈ এনেই বহা না, নহ'ব পলিথিন দি হেৰি কৰি থৈছোঁ, অকণ পলিথিন ফাক কৰি দিয়া, এনেও সেইটো চামেই আমি, ফাক কৰি কিনে বহা, বহিব নোৱাৰিবা, বাদে বাদে বাদে, এই হাতৰ চোৱাচোন কোমল আছেনে বস্তুটো, আমি এইটো পচন্দ কৰিলোঁ মানে ন, এতিয়া আমি উঠাই লওঁ, দামটো কেইটকা, কেইটকা দাম, অঁ দামটো নক'লে কেনেকৈ ল'ম আকৌ, বস্তুটো কোমল আছে ন, বন্ধুসকল একদম কোমল, পুলুক পুলাক সোমাই গৈছে, এইটো আমি পচন্দ কৰিলোঁ, আৰু এটা আগত আছে সেইটো পচন্দ কৰিলোঁ। আমি এতিয়া দুটা ল'ম ন, দুটা ল'ম, আমি আপোনালোকক দামটো আমি কৈ দিম, এতিয়ালৈকে দাম দৰ কৰা নাই, জাষ্ট আমি চইচে কৰিছোঁ, পচন্দ কৰিছোঁ, হয়নে? বস্তু ইয়াতে বনাই ইয়াতে হেৰি কৰে চব, হা হা, অঁ এইকেইটা এই যে ওপৰত থয় যে ন, ইয়াত গিলাচ চিলাচো লগাব পাৰি, এইকেইটা দেখিছে নহয় বহুত ধুনীয়াকৈ বনাই থৈছে, মেচিনটো হয় বাৰু। এতিয়া আমি পচন্দ কৰি ন, পচন্দ কৰি আমি আপোনালোকক জনাই আছিম দাম চাম কিমান কি আছে। আমি ক'ত আছোঁ? লখিমপুৰ, আমি কি বাৰী আছিলে, চিলনিবাৰীত আছোঁ, গম পাইছে চাগে বন্ধুসকল। এতিয়া আমি পচন্দ কৰি আপোনালোকক জনাই দিম, একদম টেনশ্যন নল'ব, ঠিক আছে। কেনেকুৱা লাগিছে আপোনালোকে ক'ব, কমেণ্ট চমেণ্ট কৰিব, আৰু আহি আছে ৰ'ব, দামটো আহি আছে, আহিলোঁ আমি মানে হেৰি টাইপত হয়, এইটোতো বস্তুকেইটা ভাল আছে, কালাৰ আমি আপোনালোকক ভিতৰীয়া দেখাব নোৱাৰিম, পলিটিক মানি থৈছোঁ, আমি এনেকৈ চাব লাগিব, বস্তুকেইটা বেয়া নহয় ন, আমাৰ বন্ধুদাই চাই আছে চাওক বন্ধুসকল, একদম বস্তুটো ঠিক আছে, দামটো অলপ কম, আপোনালোকে আহি ল'ব পাৰে, হয় নাই? অঁ এই চাওক বন্ধুসকল, চাওক কোমল আছে নাই, এইটো কোমল আছে, চোৱাচোন সোমাই কিনে হাতখন, একদম কোমল আছে, এইটো বহিব পাৰিম, অঁ বহি লওক, বহি চাওক, বহি লওক, বহিখিনি চাই লওক, বহিব পাৰিম, অঁ পাৰিবি পাৰিবি, কোমল আছে ন, পূৰা ভাল আছে, চাই লোৱা, ভালে। এতিয়া আমি পচন্দ সেইটো কৰিছোঁ, সুধি ল'ব লাগিব কোনটো কিমান দাম, হয়নে? দাম কৰাৰ পিছত বহাচোন কেনেকুৱা আছে চাওঁ, কোমল আছে, হা ভাল লাগিব, টোপনি আহিব, মজা, ব'লা ব'লা আগলৈ যাওঁ, বন্ধুসকল বহুত ভাগৰ লাগি গ'ল, আমি বহুত দূৰৰ পৰা আহিলোঁ যিহেতু, মানে কেইকাকেইজন মাৰ্কেটৰ পৰা আহিলে, মই বাৰু ডিব্ৰুগড় পৰা উঠি ল'লোঁ, আমি আহিছিলোঁ ডিব্ৰুগড় পৰা লখিমপুৰ, মানে ডানলপ চানলপ ফাৰ্নিচাৰ কিবা কিবি চাবলৈ, চোৱা হৈ গৈছে, পচন্দ চচন্দ কৰাও হৈ গৈছে, এতিয়া দাদাজন আহিব, মালিকজন যিজন, তেওঁৰ লগত মানে দাম দৰৰ কথাটো পাতিম, তাৰপিছত আমাৰ ফিক্স হৈ যাব, লওঁ নলওঁ কি কথা কি বতৰা, দাম যদি পতে
দাম মিলা মিছাত হৈ যায় যদি দুই পক্ষৰ তো আমি লব পাৰিম আৰু এই এফালে আহ ইয়াত আছো এফালে দাম দ হ'ব আৰু অলপ টাইম আছে বস্তুকেইটা আপোনালোকক আমি দেখাই দিলোঁ বাকী আমি জনাই অকণমান ৰ'ব অকণমান ৱেইট কৰক ঠিক আছে আমি অকণ বহি লওঁ ৰেষ্টুৰেণ্টত বহুত গৰম লাগিছে বন্ধু অনাৰজন আহি গ'ল পাবুলা এইজন দেখিছে নহয় আমি এতিয়া দাম দৰ কৰিব লাগিব যিহেতু বস্তু চস্তু পচন্দ কৰা হৈ গৈছে অলৰেডি ঠিক আছে ব্লক 45,000 অকণ বেছি আছে লাগিছে বেছি লাগিছে কালাৰটো বেয়া লগা বন্ধুখন আমাৰ এতিয়া দাম দৰ চলিব দেখিছে নহয় এইজন বাবুলদা হিচাপ কিতাপ কৰি আছে আমাৰ মজিদাৰ লগত ঠিক আছে পচন্দ হৈ গ'ল এতিয়া বস্তুকেইটা উঠাব আমাৰ তিনিটা বস্তু হৈ গ'ল পচন্দ তিনিটাৰ দাম আমি আপোনালোকক কৈ দিম টেনশ্যন নল'ব আমি তলত লিখি দিম কিমান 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 ল'লে আপোনালোকে তেতিয়া গম পাই যাব এতিয়া আমি বস্তুকেইটা উঠাই লওঁ অলপ বন্ধুক এইখন আমি ল'লোঁ পচন্দ কৰিলোঁ আৰু এখন পচন্দ কৰিলোঁ আৰু দুটা বস্তু পচন্দ কৰিলোঁ এইখনৰ দাম হৈছে 16,000, 14,000 আৰু আপোনাৰ 12,000 এনেকৈ বস্তু চাই চাই আছে আৰু ঠিক আছে এতিয়া আমাৰ বস্তুখিনি উঠাব লাগিব যিহেতু ঠিক আছে ব্লক উঠাই লওঁ একো ন হাঁহি দিয়া হাঁহি দিয়া ভাইৰেল হ'লে ভাল হয়নে দাদা এই যেনে হাঁহিছে বন্ধুসকল আমাৰ বস্তু চস্তু পেকিং কৰা হৈ গ'ল এতিয়া আমাৰ বস্তুখিনি উঠোৱা হৈছে উঠাব গোটেইখিনি ঠিক আছে ব্লক এইফালে লৈ গৈ আছে উঠা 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 ধুনীয়াকৈ লাগিছে বস্তু চস্তু ন উঠোৱা হৈ গ'ল আমি এতিয়া ওলামে আৰু ভণ্ডাৰ লাগি আছে কামত আমিও আছোঁ ইয়াতে দেখিছে নহয় এইফালে বেক চাইডে গাড়ী উঠি আছে বন্ধুবোৰ দাম দৰ হৈ গ'ল এতিয়া ঘৰলৈ ওলামে আৰু এইফালে লেনদেন হৈ আছে টকা পইচা আমি এতিয়া ঘৰলৈ ওলাম দাদাজন আছে ৰেডি হৈ আছে আমি এতিয়া ওলাব লাগে হিচাপ কিতাপো হৈ গ'ল এই বহুত বেয়া ভোক লাগিছে হয়নে ঘৰত সোমালোঁ এতিয়া আমি খাম পোলাও হয় পোলাও খাম পোলাও খাই কিনে আমি এতিয়া পেটটো ঠাণ্ডা কৰি লওঁ তাৰপিছত আমি আমি গৈ আছোঁ লাহে লাহে আমি দেখাম গাড়ীত আছে বস্তু উঠি পাম মোটামুটি দাম দৰো হৈ গ'ল এতিয়া আমি খাই মাতি আছে পোলাও আহি গ'ল কালাৰটো ঠিক আছে বন্ধুসকল আমি আহি আহি লখিমপুৰ মানে এখন হোটেলত সোমালোঁ চ' পোলাও দিলে পোলাও অকণ খাই লওঁ মানে কি পোলাওখন অকণ বগা সেইকাৰণে কৈছে বগা পোলাও এই একো নাই পেটত চোহা দৌৰিছে এতিয়া বগা কলা ৰঙা মতলব নাই খাই লওঁ দি আমি খাই লওঁ এইফালে খাই আছে এইফালেও খাই আছে খাই খোৱাৰ পিছত কথা পাতিম এইফালে খাই আছে পূৰা দিছে নহয় বন্ধুসকল আমি পোলাও অলপ খাই ল'লোঁ সেইফালে মজিদে খাই আছে আৰু হোটেলখন চাওক বৰ ধুনীয়াকৈ সজাই থৈছে দেখিছে নহয় এইফালে খাই আছে আৰু আমি এতিয়া খাই বৈ ওলামেই আৰু এতিয়া আমি ঘৰলৈ ঠিক আছে আৰু এটা বস্তু দেখিলোঁ পহু বন্ধুসকল হাঁহা পহু এইটো চাওক আমি যে দুখন হোটেলত খালোঁ হাঁহা পহু বন্ধুসকল হাঁহা পহু এতিয়া দেখিছে নহয় ইমান এজনে আন এজনক মৰম কৰিছে মানুহে মানুহক কিয় এনেকৈ সহানুভূতি মৰম কৰিব নোৱাৰে মোগলাই গাৰ্ডেন এইখনে হয় আছো ন লখিমপুৰ পৰা ৰিটাৰ্ণ মাল লৈ ল'লোঁ মাল লোড হৈ আছে এইফালে গাড়ীত এইফালে তেল ডিপু এইফালে চাওক তেল ডিপুটো বহুত ধুনীয়া এইফালে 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 গাড়ী লৈ ধৰি আছে এই চাওক মাল লোড হৈ আছে আমি এতিয়া ঘৰ গৈ আছোঁ ডিব্ৰুগড় মানে মাৰ্কেটা মই নাযাওঁ মানে মই ডিব্ৰুগড়তে নামি দিম এইফালে চাওক মাল ৰেট দি এইফালে তেল ভৰাই আছে তেল ভৰাই আছে এইফালে ভণ্ডৰা বন্ধুসকল আপোনালোকক ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু আমি আৰু এনেকুৱা নতুন নতুন ভিডিঅ' দিবলৈ চেষ্টা কৰি থাকিম আৰু আপোনালোকে আমাক সহযোগ কৰি থাকিব ঠিক আছে আজিলৈ আহোঁ অন্য এটা ভিডিঅ'ত আকৌ লগ পাম ঠিক আছে থেংক ইউ ধন্যবাদ